নমস্কাৰ মই কৃষ্ণ শৰ্মা আপোনালোকে চাই আছে স্বাগতম ফাৰ্মিং টিপছ আজিৰ টপিকটো হ'ল বজাৰৰ পৰা যিটো আমি দানা কিনি আনি খুৱাওঁ মাকৈ গুড়ি চাপৰ চাউলৰ গুৰি এনেকুৱা টাইপৰ যিবিলাক দানা আছে চয়াবিনৰ খলি বা এইবিলাক এনেকুৱা টাইপৰ যিবিলাক খাদ্য আছে সেইবিলাক খাদ্য নিকিনাকে হাণ্ড্ৰেড পাৰ্চেণ্ট আমি ঘাঁহৰ খেতি কৰি পেলাই সেই ঘাঁহটো খুৱাই পেলাই আমি ছাগলী পালন কৰিব পাৰোঁনে নোৱাৰি আৰু পালন কৰিলে লাভ হয় নে নহয় সেইখিনি কথাকে আজি এই ভিডিঅ'ত সামৰি পেলাই মই ভিডিঅ'টো বনাই আছো আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই ল'ব আৰু মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব বিগত এক বছৰ ধৰি মই এইটোৱেই বিষয়তে মই নিজে ৰিচাৰ্ছ কৰি আছো মই যিবিলাক ফাৰ্মাৰ ছাগলী আছে তেওঁলোকে সেই ছাগলীকেইটাক মই তেনেকুৱাকৈ কিছুমান আগতে প্ৰয়োগো কৰিলোঁ যে মই প্ৰথমতে কিনি আনোতে দুটা ছাগলী কিনি আনিছিলোঁ সেই দুটা ছাগলীক মই হাণ্ড্ৰেড পাৰ্চেণ্ট নেপিয়াৰ পানী আৰু নিমখ এই তিনিটা খুৱাই পেলাই একবছৰ ৰাখিছিলোঁ আৰু সেইখিনি খুৱাই ইহঁতে গাভিন হৈ কিনে পোৱালিও জন্ম দিছিলে সেই যিকেইটা পোৱালি জন্ম হৈছিলে সেইকেইটা পোৱালিৰ কোৱালিটিটো একেবাৰে বেয়া বুলি ক'ব নোৱাৰি কিন্তু সন্তোষজনক বুলিও ক'ব নোৱাৰি মানে মোটামুটি এটা অন এন এভাৰেজ এটা পোৱালি মানে দুটা পোৱালি জন্ম হৈছিলে তাৰ নেক্সট টাইমত মই আকৌ তাক চাপৰ আৰু মাকৈগুৰি আৰু ঘাঁহ যিটো মই খেতি লগাইছোঁ ঘাঁহটো সেই ঘাঁহটো লগাই পেলাই খুৱাই পেলাই ৰাখিছিলোঁ প্ৰায় ছমাহ বা সাতমাহমান ত' তাৰপিছত এটা পোৱালি জন্ম হৈছিলে সেই পোৱালিটো স্বাস্থ্যত বহুত ভাল আৰু তাৰ যিটো গ্ৰোথ আছে গ্ৰ'থো ভাল মানে কথাটো হ'ল কি আপুনি যিমান বেলেগ বেলেগ ভেৰাইটিৰ খাদ্যবিলাক ছাগলীক খুৱায় ত' সিমান ভাল মানে কোৱালিটীৰ পোৱালিও জন্ম হ'ব আৰু ছাগলীৰ স্বাস্থ্যও সিমান ভাল হ'ব ত' মেইন কথাটো হ'ল এতিয়া আমি সেই যিটো চাপৰ বা মাকৈ গুড়ি খুৱাওঁ ছাগলীক দানা আহিছে পদাবৰি সেইটো বাদ দি পেলাই হাণ্ড্ৰেড পাৰ্চেণ্ট ঘাঁহ বা গছৰ পাত খুৱাই পেলাই যদি আমি ছাগলী পালন কৰোঁ ত' আমি সফল হ'ব পাৰোঁনে নোৱাৰোঁ ত' এই বিষয়ত মই বহুতো মানে কথা জানিবৰ কাৰণে বহুত মানুহৰ লগত মই কথা পাতি আছিলোঁ এইটো বিষয়টো ত' মই লাষ্টত এজন ফাৰ্মাৰৰ লগত কথা পাতিলোঁ ফাৰ্মাৰজন ইয়াৰ নহয় বাহিৰা বহিঃ ৰাজ্যৰ হয় ত' তেওঁৰ লগত মই কথা পাতোতে তেওঁ মোক ক'লে তেওঁ ফাৰ্মিং কৰি আছে কিন্তু তেওঁ বজাৰৰ পৰা যিবিলাক খাদ্য থাকে সেই খাদ্যবিলাক তেওঁ নিকিনে হাণ্ড্ৰেড পাৰ্চেণ্ট তেওঁ ঘাঁহৰ খেতি কৰিছে সেই ঘাঁহ খুৱাই পেলাই তেওঁ ছাগলী পালন কৰিছে আৰু তেওঁ মোক হোৱাটছআপত কিছুমান ফটো দিছিলে বা তেওঁ ভিডিঅ' মানে তেওঁ ভিডিঅ' ভিডিঅ'ত দেখাইছিলে যে আপুনি মোৰ ছাগলীৰ কোৱালিটি চাওক কেনেকুৱা আছে ত' মই তেওঁৰ ছাগলীৰ কোৱালিটি চাইছিলোঁ তেওঁৰ ছাগলীৰ ত' মানে তেওঁ মই তাৰপিছত তেওঁক সুধিলোঁ যে আপুনি কি কি ঘাঁহ খুৱায় আৰু ঘাঁহৰ কম্বিনেশ্যনটো কেনেকৈ মিলাব পাৰে ত' তেওঁ কেইটামান ঘাঁহৰ নাম মোক চাজেষ্ট কৰিছে আৰু মই অলৰেডি সেইবিলাক ঘাঁহ অৰ্ডাৰ কৰিছোঁ সেইবিলাক ঘাঁহ এই মাহৰ ভিতৰতে আহি পাব মোৰ ইয়াত ত' মই সেই ঘাঁহবিলাকো লগাই কিনে আপোনাক মই দেখুৱাম নেক্সট ভিডিঅ'ত যে কি কি ঘাঁহ আছিলে সেইবিলাক ত হাণ্ড্ৰেড পাৰ্চেণ্ট দানা নিদিয়াকেও ছাগলী পালন কৰিব পৰা যায় কিন্তু আপুনি যদি তেনেকুৱাকৈ ফাৰ্ম যদি কৰিব বিচাৰে তেতিয়াহ'লে আপুনি বহুত প্ৰকাৰ ঘাঁহ লগাব লাগিব বা গছ লগাব লাগিব যেনেকৈ ধৰি লওক আপুনি নেপিয়াৰ লগাইছে নেপিয়াৰ লগত গিনি লগাব লাগিব কঁঠাল গছৰ পাত হ'ব লাগিব নিমগছৰ পাত হ'ল চজনা গছৰ পাত চোবা ফুল যিটো হৰিপটি বুলি কয় তাৰপিছত তেনেকুৱা টাইপৰ বহুতো গছ আছে যিবিলাকত বহুত বেছিকৈ ভিটামিন থাকে ভিটামিন বা মিনাৰেলছ থাকে ত' তেনেকুৱা টাইপৰ যদি বহু প্ৰকাৰৰ যদি আপুনি গাঁৱৰ খেতি কৰে তেতিয়াহ'লে আপুনি বজাৰৰ পৰা যিটো আমি খাদ্যটো কিনি আনি কিনে ছাগলী খুৱাইছিলোঁ সেই খাদ্যবিলাক নিকিনাকেও আমি ছাগলী পালন কৰিব পাৰোঁ কিন্তু কথাটো হ'ল আমি জানিব লাগিব যে কোনটো গাঁৱত কিমান ভিটামিনছ বা মিনাৰেলছ আছে আৰু কোনটো গাঁৱত কি মানে ঔষধীয় গুণ আছে সেইবিলাকৰ কথা আমি জানিব লাগিব যেনেকৈ হৰিপতি যিটো কোৱা হয় হৰিপতি এটা গছ হয় যিটো মৰুভূমিতো সেই গছটো ছাৰ্ভাইভ কৰিব পৰা ক্ষমতা আছে সেইটো আমি হিন্দু ধৰ্ম পৰম্পৰা হিচাপে আমি সেইটোক আমি খনিদেৱ হিচাপে পূজা কৰা আমি দেখোঁ বা আমি কৰোঁ ত' তাৰ পাত তাৰ গছৰ বাকলি আৰু তাৰ গছৰ শিপা তিনিওটাই বস্তু আমাৰ কামত আহে কিয়নো গছৰ বাকলি আৰু যিটো শিপা থাকে সেইটো ঔষধীয় গুণৰ হিচাপত বিভিন্ন বেমাৰ আজাৰতো প্ৰয়োগ কৰা হয় আৰু তাৰ যিটো গছৰ পাত থাকে সেই গছৰ পাততো বহু ধৰণৰ ভিটামিন মিনাৰেলছ থাকে আৰু বিভিন্ন ধৰণৰ ঔষধীয় গুণ থাকে ত' সেইখিনি যদি আমি ছাগলী খুৱাওঁ তেতিয়াহ'লে বহু বেমাৰৰ পৰা সিহঁতেও মানে বাচিবও পাৰিব আৰু নেক্সট সিহঁতৰ যিটো গ্ৰ'থ গ্ৰোথটো বেছি হ'ব ত' তেনেকে টাইপৰ কিছুমান গছ আছে ত' সেইখিনি গছো আমি লগাব পাৰিব লাগিব আৰু কিছুমান গছ থাকে যে আমি বহুত বছৰলৈকে অপেক্ষা কৰি থাকিব লাগে আৰু কিছুমান গছ থাকে আমি লগোৱাৰ এক বছৰ ভিতৰতে তাৰ পাত কাটি কিনে খোৱাব পাৰো তো তেনেকুৱা টাইপৰ কিছুমান গছ আছে সেইবিলাক গছো মই আপোনালোকক নিশ্চয় দেখুৱাম নেক্সট ভিডিঅ' যিবিলাক মই বনাই গৈ থাকিম আপোনালোকে মোৰ ভিডিঅ'কেইটা চাই থাকিব সেইবিলাক গোটেইখিনি মই গছৰ বীজটো মই অলৰেডি বাহিৰৰ পৰা অৰ্ডাৰ কৰিছোঁ সেইবিলাক আহি আছে সেইবিলাক কেনেকৈ জাৰ্মিশ্যন কৰিব লাগে আৰু কেনেকৈ আমি ৰুব লাগে সেইটো মই তাৰ ওপৰতো ভিডিঅ'টো বনাই বনাই আপোনালোকক নিশ্চয় মই দেখুৱাম মোৰ ইউটিউব ইউটিউবৰ জৰিয়তে ত' আপোনালোকে ছাগলী পালন কৰো কৰোঁতে যদি হাণ্ড্ৰেড পাৰ্চেণ্ট যদি নিজৰ খেতিৰ যিটো ঘাঁহ থাকে সেই ঘাঁহ গুৱাই যদি আমি পালন কৰিব পাৰোঁ তেতিয়াহ'লে আমি নিশ্চয় লাভ পাব পাৰোঁ বহুত বেছি লাভ পাব পাৰোঁ কিয়নো আমাৰ যিটো ঠাইৰ মানে পইচাটো আহে ধৰি লওক এক বছৰ পৰিলে যিটো পইচাটো আমি পাওঁ তাৰ আধা আমি বজাৰৰ পৰা যিবিলাক দানা কিনি খুৱাই আছিলোঁ সেই দানা দানাৰ ওপৰতে আমাৰ খৰচটো বেছি হৈ আছিলে তাৰ ভেকচিনেশ্যনৰ ওপৰত ইমান এটা খৰচ নহয় কিন্তু দানাৰ ওপৰত বহুতো খৰচ হৈ যায় আমাৰ তো যদি সেই খৰচটো আমি যদি বচাব পাৰোঁ তেতিয়াহ'লে আমি নিশ্চয় ছাগলী ফাৰ্মত খবৰ ল'ব পাৰোঁ আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল কৰোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ